So, bohute koisil je d.el.ed ebar admission no hoy but obohyako d.el.ed admission or karone official notifications ahise yate sabo pare entry test 2023 eta diploma r kotha 2 years or jo online applications are hereby invited for eligible candidate who are permanent resident of Assam to je hokole permanent resident of Assam hoy তেওঁলোকে ইয়াতে এপ্লাই কৰিব পাৰিব 2 ইয়াৰ ডিপ্লোমাৰ আণ্ডাৰত ওকে দ্য কোর্স উইল বি কন্ডাক্টেড ইন দ্য এনসিট ৰিকগনাইজড টিচাৰ এডুকেশ্বন ইনষ্টিটিউচনছ তো এই যিসমূহ ডাইট বা সিইটি তাত এভেইলেবল হ'ব ফৰ দ্য কৈছে অফ দ্য ষ্টেট অফ একাডেমিক ছেশ্যন 2022-25 তো 2022-25ৰ যিটো ছেশ্যন আছে তো সেই ছেশ্যনত ইয়াতে এভেইলেবল হ'ব বুলি ইয়াতে কোৱা হৈছে তো ইয়াতে মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যনছ আপোনালোকে জানে যে ডিএলএডৰ কাৰণে মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যনটো হৈছে ইয়াতে এইচএছ এইচএছত কমচে কম 50% মাৰ্ক থাকিব লাগিব আৰু যদি এছ চি এছ টি কেটাগৰি পৰা হয় তেনেহ'লে 5% ৰিলাক্সেশ্যনছ পাব 45% এপ্লাই কৰিব পাৰিব সো তাৰপিছত ইয়াতে এজৰ কথাটো কৈছে এজৰ কথা ইয়াতে 34 এজ মানে বেছি হ'ব নালাগিব যদিও আপুনি ইয়াতে এছ চি এছ টিৰ কাৰণে 2 ইয়াৰ্ছ ৰিলাক্সেশ্যনছ আছে তাৰপিছত ইয়াতে ৰিজাৰ্ভেশ্যনৰ কথা কোৱা হৈছে যে ৰিজাৰ্ভেশ্যনছ থাকিব এছ চি এছ টি অ' বি চিৰ কাৰণে আৰু লগতে পি ডব্লিউ ডি আৰু ই ডব্লিউ এছৰ কাৰণে হাউ টু এপ্লাই ইয়াতে এপ্লাই কৰিবলৈ হ'লে যিটো এইচ টি টি পি এছ এছ চি আৰ টি টি পেট ডট কো ডট ইন চাই কেনে আপুনি এপ্লাই কৰিব লাগিব তাৰপিছত ইয়াতে এপ্লিকেশ্যন ফিজৰ কথাটো কৈছে এপ্লিকেশ্যন ফিজ 600 rupees ইয়াতে এটা অনলাইন পে'মেণ্ট কৰিব লাগিব তাৰপিছত এডমিট কাৰ্ড উইল বি এভেইলেবল ইয়াতে যিটো ছাইট দিয়া হৈছে ইয়াতে বেনুজ যাৰ যাৰ ডিষ্ট্ৰিক্টত হ'ব তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট কিছুমান ডেটৰ ইয়াতে ইম্পৰ্টেণ্ট ডেটছ দিছে যে অপেনিং অফ অনলাইন ছাবমিশ্যনছ অফ এপ্লিকেশ্যনছ 25 July মানে আজিৰ পৰা ষ্টাৰ্ট হৈ গৈছে তাৰপিছত ক্লজিং অফ অনলাইন ছাবমিশ্যনছ অফ এপ্লিকেশ্যনছ উইথ ফি পে'মেণ্ট আৰু যিটো আমাৰ এপ্লিকেশ্যন লাষ্ট ডেটটো হৈছে এইটো 14 August 2023 ডাউনলোডিং অফ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব ছেপ্টেম্বৰৰ পৰা ডেট অফ প্ৰি এণ্ট্ৰি টেষ্ট হ'ব আপোনাৰ 10 September 2023 ছানডেত ঠিক আছে তাৰপিছত ডিক্লেৰেশ্যনছ অফ ৰিজাল্ট ডিক্লেৰেশ্যন কৰা হ'ব 20 September 2023 তো এইটো হৈছে প্ৰি এণ্ট্ৰি টেষ্ট আৰু এইটো হয় অৰিজিনেল হয় আপোনালোকে হয়তো কিছুমানে ফেক ভাবিব পাৰে কিন্তু ইয়াতে ফেক নহয় অৰিজিনেল হয় এইটো আপোনালোকে চাব আৰু যদি এপ্লাই কৰাৰ ইচ্ছা আছে তেনেহ'লে অফিচিয়েল ছাইটত যাই কেনে এপ্লাই কৰিব পাৰিব আৰু যদি ডাউট হয় অফিচিয়েল ছাইটত যাই কেনে আপুনি চেকো কৰিব পাৰে তো এইখিনি আছিলে ভিডিঅ'টো সকলোৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে জানে কাৰণ বহুতৰ পইচাৰ অভাৱত বি এড কৰাৰ কাৰণে যিলৈকে সমৰ্থ নহয় যাতে ডি এল এড কৰিব পাৰে কম পইচাতে আৰু আসাম টেটৰ কাৰণে বা বিভিন্ন টেটৰ কাৰণে তেওঁলোকে যোগ্যতা অৰ্জন কৰিব পাৰে লগতে যদি আপুনি বি এড এণ্ট্ৰেঞ্চৰ কাৰণে এপ্লাই কৰি আছে বা এপ্লাই কৰিছে বা প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে আপুনি এই বুকখন ল'ব পাৰে অকল এই বুকখন একচুৱেলি আপোনালোকৰ যদি ডি এল এডৰ কাৰণে ইমপ্লিমেণ্ট বা ডি এল এডৰ কাৰণে হেল্পফুল হ'ব এনেকুৱা নহয় যে জি কে বা ইংলিছ ৰিজনিং এইসমূহ অকল বি এডতে আহে আমাৰ ডি এল এডটো আহে চ' সেইকাৰণে আপুনি যদি ডি এল এডৰ কাৰণে যদি পঢ়ি আছে তথাপি ল'ব পাৰে